সো তথাপিও বাৰু আমি ক্লাছবোৰ কৰি যাম কাৰণ নহলে আকৌ আমাৰ কোৰ্সবোৰ কমপ্লিট কৰা দিগদাৰ হ'ব কাৰণ এইটো আমাৰ জাস্ট ইউনিট টেষ্ট হয় তো ইউনিট টেষ্টত আমি ষ্টপ কৰি দিব নোৱাৰো ক্লাছটো ঠিক আছে সো আমি পঢ়ি আছিলো কোনটো চেপ্টাৰ D block and F block. yes D and F block elements এই দুটা চেপ্টাৰ ইজি চেপ্টাৰ যেটো অকমান সোনকাল শেষ কৰি দিব পাৰিলে আমাৰ কোৰ্সটো আগুৱাই গৈ থাকে তাৰ পাছত আকৌ সামাৰ ব্ৰেকৰ পাছত আৰু আমাৰ সিৰিয়াস চেপ্টাৰবোৰ আহিয়ে যাব তো ডি ব্লকটো সোনকাল শেষ কৰাৰ পাছতে আমি কোঅৰ্ডিনেশন কম্পাউণ্ডটো শেষ কৰি লম একেলগে আৰু এই ইজি চেপ্টাৰবোৰ শেষ কৰা আৰু এটা কথা আছে ধৰা তোমালোকে সামাৰ ব্ৰেকত অকমান 10 দিন 15 দিন তোমালোকে কোনো কিবা নহয় কিবা এনেকে মানে বন্ধ অকমান পাবা তো বন্ধৰ কেইদিনত যিখিনি কোৰ্স আমাৰ অলৰেডি হৈ গল সেইখিনি ন তোমালোকে বোৰ্ড এক্সামত কেনেকুৱা টাইপৰ কোৱেশ্চন আহিছিলে আগতে সেইখিনি বস্তু চাব পাৰিবা টোটালি মানে প্ৰিপেয়াৰ হৈ থাকিব পাৰিবা এতিয়াতে পঢ়িলে মনত নাথাকে বুলি ভাবি পেলাই নপঢ়িলেও কথা নাই কিন্তু ৰেডি এট লিষ্ট সবখিনি কৰি থৈ দিব পাৰা ঠিক আছে ধৰা নোটছটো মোৰ চালা চাই পেলাই সেইখিনিতো এনসিআৰটিত 100% পাবা তোমাৰ এক্সাৰসাইজৰ কেৱল মই গোটেইখিনি কোৱেশ্চন দি দিয়া নাই বিকজ ইমান ইম্পৰ্টেন্ট নহয় এক্সাৰসাইজৰ কোৱেশ্চন কিন্তু ইগনোৰো কৰিব নোৱাৰো আৰু সেইটোৰ কাৰণে আমাক লাগে এখন ৰেফাৰেন্স বুক ঠিক আছে তো জোৰ পৰা আমি ডাইৰেক্টলি সাম আৰু পঢ়িম আৰু তাৰ পাছৰ কথাটো হৈছে যে আমাৰ নোটছ কপিটো চোৱাৰ পাছত তুমি এক্সাৰসাইজখিনি এনেকে চালা বেলেগ এখন কিতাপত ডাইৰেক্টলি আৰু তাৰ পাছত ডাইৰেক্টলি কোৱেশ্চন বেংকলে যোৱা তাতে গৈ পেলাই চোৱা যে কি এক্সামত এইটো চেপ্টাৰ ৰিলেটেড আহিছিলে সেইখিনি যেতিয়া সিলেক্ট কৰি দিবা মানে ওভাৰঅল এটা চেপ্টাৰৰ পৰা ফুললি তুমি প্ৰিপেয়াৰ্ড হৈ থাকিলা বোৰ্ডলৈকে ঠিক আছে তো এতিয়াতে বাৰু গোটেইখিনি মনত থাকিব বুলি ৰেডি কৰাটো কথা নহয় ৰেডি কৰোতে বহুত টাইম লাগে যাতে এক্সামৰ আগত আমাৰ সেইখিনি কাম নাথাকে আমি এক্সামৰ 2 মাহ 3 মাহ আগত যাতে সেইবিলাক কাম কৰি আমি সময় যাতে নষ্ট কৰিব নালাগে ঠিক আছে তো সেই কাৰণে ইজি চেপ্টাৰ যিখিনি আমাৰ ডি ব্লক এণ্ড এড ব্লক আছে আৰু যদি কোঅৰ্ডিনেশনটো আমাৰ ফিনিশ হৈ যায় সামাৰ ভেকেশনত মানে জুলাই মাহটোৰ ভিতৰত তেতিয়ালে তোমালোকৰ বহুতখিনি আগুৱাই গল অৰ্গেনিকৰ হল ফিজিকেলৰ হল আৰু ইনঅৰ্গেনিকৰ দুটা চেপ্টাৰ হৈ গল মানে 4টা চেপ্টাৰ যদি হৈ যায় তেতিয়া হলে আমাৰ বহুত আগুৱাই যোৱা তো অনলি 6 চেপ্টাৰছ তেতিয়া ৰব সো আমি লাষ্ট ক্লাস আমি বহুত বস্তু পঢ়িছিলো লাষ্ট ক্লাস আমি ডি এণ্ড এফ ব্লকৰ গোটেইখিনি এলিমেন্টছৰ কেনেকে মনত ৰাখে কেনেকে আমি ইলেক্ট্ৰনিক কনফিগাৰেশনটো লিখো আমি সেইবিলাক আমি চাইছিলো তাৰ পাছত আমি চাইছিলো কি পিৰিয়ডিক টেবলখন কেনেকে মনত ৰাখিবা ট্ৰিক কেইটামান দিছিলো আৰু কথাটো হ'ল এতিয়া নেক্সট আমি চাও নেক্সট আমাৰ কি আছে নেক্সট আছে আমাৰ এতিয়া যদি তোমালোকক কও এটা জাস্ট অকমান ৰিভাইজ কৰাতে হ'ব আমাৰ এটা আগৰ টপিক খিনি এটা কোৱেশ্চন মই দিছো সাপোজ এটো তোমালোকৰ এনসিআৰটিৰ কোৱেশ্চন হয় সিলভাৰ এটম বুলি কৈছে সিলভাৰ এটম ঠিক আছে সিলভাৰ এটম তাৰ ইলেক্ট্ৰনিক কনফিগাৰেশনটো যদি চাও তেতিয়া হলে কি থাকে ভ্যালেন্স সেলত থাকে 4d10 ঠিক আছে in its ground state ground state of silverer 4d10 থাকে কিন্তু still ই এটা transition element হয় transition element হয় সো যদি তোমাক খুদে why এনেকুৱা কোৱেশ্চনবোৰ ইম্পৰ্টেন্ট কোৱেশ্চন আমি আগৰ ক্লাছত পঢ়িছিলো যে ডি অৰবিটেল যদি ফুললি ফিল্ড হৈ থাকে তেতিয়া হলে আমাৰ ই ট্ৰানজিশন এলিমেন্ট নহয় বুলি কৈছিলো হয়নে তো সিলভাৰ এটমটোৰ যদি তুমি ইলেক্ট্ৰনিক কনফিগাৰেশন চোৱা তেতিয়ালে তুমি পাবা 4d10 তেতিয়ালে ই কেনেকে ট্ৰানজিশন এলিমেন্ট হল কোৱাচোন অকমান ভাবি পেলাই কি হ'ব পাৰে এই কোৱেশ্চনটোত কি হ'ব পাৰে এনসাৰটো কি হ'ব পাৰে ভাবি চোৱাচোন একবাৰ কাৰ মনত কি আহিছে মোক কোৱাচোন ফাৰ্স্ট এনসাৰটো বাৰু মই দিয়ে দিম কোৱা সিলভাৰটো ক'ত থাকে মনত আছে নে পিৰিয়ডিক টেবলখন চাইছিলা মনত ৰাখিব ট্ৰাই কৰিছিলা নেকি সিলভাৰটো ক'ত থাকে চোৱা চাই লোৱা সিলভাৰ ক'ত আছে কাৰ তলত আছে CU CU মানে
কপাৰ সো সিলভাৰৰ আমি এটমিক নাম্বাৰটোৰ হৈতে আমি গোটেইখিনি আমি চাব নোৱাৰিব পাৰো কাৰণ বিকজ এটো বহুত দূৰলৈকে আমাৰ যায় ইমানখিনি ইলেক্ট্ৰনিক কনফিগাৰেশন লিখাৰ কোনো যুক্তি নাই ইয়াতে তোমাক দি দিছে 4d10 হ'ব ইন ইটস গ্ৰাউণ্ড ষ্টেট শব্দটো দিছে মানে তোমাক এটা হিন্টস দিছে ঠিক আছে তো আমি এটা কাম কৰো আমি কপাৰৰটো যদি আমি চাও এনসারত তুমি কপাৰ লিখিব নোৱাৰা কপাৰৰ ক্ষেত্ৰত যদি চাও আমাৰ কি থাকে এটমিক নাম্বাৰ 29 থাকে তো কেনেকুৱা আসলে ইলেক্ট্ৰনিক কনফিগাৰেশন টু ই হ'ব 18 সো 4s থাকে 1 আৰু 3d থাকে কিমান 10 হয়নে তো আলটিমেটলি সিলভাৰৰ যদি তুমি চোৱা মানে কি পাবা এইখিনি পাবা 5s1 আৰু 4d 10 পাবা হেদিনাখন মই কৈছিলো যে তোমালোকক যে এটা গ্ৰুপত কি হয় ইলেক্ট্ৰনিক কনফিগাৰেশন বিলাক এই d যদি 10 আছে তেতিয়ালে d 10 এ থাকিব গোটেই বিলাক কেৱল ইহঁতৰ প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰটো মানে এই আগৰ সংখ্যা কেইটা চেঞ্জ হৈ যায় থাকে ঠিক আছে সো 4s আছে মানে ই 5s হ'ব 3d আছে মানে ই 4d হ'ব এটা কথাটো হল গ্ৰাউণ্ড ষ্টেটত হেইটো দিছে আৰু আমাক সুধিছে যে ট্ৰানজিশন এলিমেন্ট হ'ব বুলি কৈছে কিন্তু কিয় বুলি সুধিছে সো আমি অকমান যদি ব্যাক হও আগৰ দিনাখন আমি এটা বস্তু ডিসকাস কৰিছিলো যে ইন ইটস গ্ৰাউণ্ড ষ্টেট এণ্ড ইটস কমন অক্সিডেশন ষ্টেট এই দুটাৰ কথা কৈছিলে ঠিক আছে দুটাৰ যদি এটাটো কোনোবাৰ ক্ষেত্ৰত আমি যদি আনপেয়াৰ্ড ইলেক্ট্ৰন দেখা পাও তেতিয়াহলেও কি ট্ৰানজিশন এলিমেন্ট হ'ব ঠিক আছে তো ঠিক আছে বাৰু গম পালো এটো হৈছে আমাৰ গ্ৰাউণ্ড ষ্টেটত সিলভাৰৰ গ্ৰাউণ্ড ষ্টেটত এটো আৰ্গন ক্ৰিপ্টন হ'ব ইয়াতে এটো কেনেকে লিখিব পাৰা যদি কিবা কাৰণত সুধি দিয়ে তো হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন হেনেকে আমাৰ 18 নাম্বাৰ গ্ৰুপটো যায় হয়নে তো সেইটো গ্ৰুপ মনত ৰাখিব লাগিব তো আৰ্গনৰ তলত ক্ৰিপ্টন থাকে মানে ইয়াৰ কনফিগাৰেশন এইটো হ'ব ঠিক আছে সো আমি ইয়াক এইটো হৈছে ইয়াৰ গ্ৰাউণ্ড ষ্টেটৰ কনফিগাৰেশন সো অক্সিডেশন ষ্টেটত কি হ'ব অক্সিডেশন ষ্টেট টু কমন অক্সিডেশন ষ্টেট ইয়াৰ নিচিনা আমাৰ কি হ'ব 2+ এ হ'ব সিলভাৰ 2+ তো 2+ হলে আমাৰ কি হ'ব কৰ পৰা যাব ফাৰ্স্ট ইলেক্ট্ৰনটো এনা ডিসকাস কৰিলো প্ৰথম আমি s ৰ পৰা আমাৰ ইলেক্ট্ৰন যাব আৰু বাকি আৰু এটা যাব d ৰ পৰা কাৰণ আমাৰ দুটা ইলেক্ট্ৰন কি দিব লাগে s ত মাত্ৰ এটাহে আছে তো বাকি এটা d ৰ পৰা যাব তো আলটিমেটলি তুমি কিমান পালা d অৰবিটেলত কিমান পালা d9 পালা d9 মানে আমি কেনেকুৱা পালো d9 মানে 1 2 3 4 5 6 7 8 9 এই যেটো অৰবিটেল আছে এইটো অৰবিটেলত আমি কি পালো আনপেয়াৰ্ড ইলেক্ট্ৰন পালো মানে কি হৈ গল কি এটা ট্ৰানজিশন এলিমেন্ট হ'ব এই কোৱেশ্চনটো তোমাক যদি সিলভাৰৰ ক্ষেত্ৰত নিদি পেলাই কপাৰৰ ক্ষেত্ৰত দিয়ে তেতিয়াও আমাৰ সেম হ'ব সো আমি d10 টো ডাইৰেক্টলি চাই পেলাই আমি ট্ৰানজিশন এলিমেন্ট হ'ব নে নহব আমি ডাইৰেক্টলি ক'ব নোৱাৰো তাৰ কমন অক্সিডেশন ষ্টেটটো আমি চাব লাগিব যদি দুটা ক্ষেত্ৰতে যদি d10 এ থাকে তেতিয়া হলে তোমাৰ কিন্তু ট্ৰানজিশন এলিমেন্ট নহয় যেনেকে জিংক মানে জিংকৰ ক্ষেত্ৰত কি থাকে এইটো 4s2 থাকে আৰু 3d10 থাকে তো s2 হলে দুটা ইলেক্ট্ৰন দিলে কি s ৰ পৰা যাব ন d10 টো 10 হৈ থাকিব তো হেনেকুৱা ক্ষেত্ৰত আমাৰ হি ট্ৰানজিশন এলিমেন্ট নহয়ছিলে তো কি আছিল তাতে জিংক ক্যাডমিয়াম এণ্ড মাৰ্কিউৰি ঠিক আছে সো এটো বুজি পাইছা পাইছো মেম ওকে মছি দিউ দেই তোমালোকক যদি প্ৰয়োজন বুলি ভাবা তেতিয়ালে স্ক্ৰিনশ্বট লৈ লবা মই নোটছত বাৰু দিয়া আছে এইটো কোৱেশ্চন এই কাৰণে মই বেছি জোৰ দিয়া নাই লৈছা স্ক্ৰিনশ্বট yes ma'am ওকে বাকি আৰু মেইন কনসেপ্ট এই চেপ্টাৰটো ন কিছুমান তোমালোকে এনসিআৰটি বুকত এনসাৰ দেখিবা ইনটেক্সৰ যত কিছুমান শব্দ ইউজ কৰে যিখিনি তোমালোকৰ বুজাত অকমান অসুবিধা হ'ব পাৰে আৰু সেইকেইটা এনসাৰ আমি বেলেগকেও লিখিব পাৰো যেনেকে ধৰা কিছুমান ক্ষেত্ৰত তোমালোকে দেখিবা এটমাইজেশন এনথালপি হাইড্ৰেশন এনথালপি এইবিলাক ইউজ কৰে কিন্তু আমি ম্যাক্সিমাম ক্ষেত্ৰত আমি ব্লক ডায়াগ্ৰামেৰে বহুত এনসাৰ দিব পাৰো মই তেনেকে বুজাই দিম ব্লক ডায়াগ্ৰামেৰে কেনেকে দিব পাৰা কাৰণ সদায় যে আমাৰ কপি পেস্ট হেকেটা কোৱেশ্চনে সুধিব এনেকুৱা কথা নহয় ঠিক আছে তো এক্সামৰ আমাৰ যদি এনসিআৰটিৰ বেলেগ কি অকমান কোৱেশ্চন এটা নিজাকৈ দি দিয়ে তেতিয়া আমি কনসেপ্টটো আমাৰ মেইন কথা তো হাইড্ৰেশন এনথালপি এটমাইজেশন এইবিলাকেৰে আমি বুজাত অসুবিধা হয় সো ম্যাক্সিমাম আমি ট্রাই কৰিম যাতে আমি ব্লক ডায়াগ্ৰামেৰে বস্তুটো বুজাবলৈ ট্রাই কৰিম ঠিক আছে তো তেনেকে আৰু এক্সামত এনেকুৱা হ'ব নালাগে যে কপি পেস্ট হ'বই লাগিব কোৱেশ্চনটোৰ এনসাৰ তেনেকুৱা কোনো কথা নাই মুঠতে কিৱৰ্ডছ বিলাক মেইন
সদায় কিৱৰ্ড চাই তুমি জি বৰ্ডৰে নোহোৱা এনসাৰ চেকিংত সদায় মানে যাতে লিখাই থাকে যে যদি মানে ডাইৰেক্ট এনসাৰটো হোৱাও নাই ন যদি তুমি কিৱৰ্ডছ বিলাক লিখিছা কিবা কিবি লিখি মেলি কিৱৰ্ডছ বিলাক উঠিছে তেতিয়াও তুমি ষ্টেপ মাৰ্কিং পাবা ঠিক আছে কিন্তু মানে এনেকুৱা নহয় যে কোনো কিৱৰ্ডছ নাই এনে কিবা সুধিছে কিবা এনসাৰ দিছা কিবা তেতিয়া কো মাৰ্কস পোৱা চান্স নাই দিয়াচোন এতিয়া আমি চাম ফিজিক্যাল প্ৰপাৰ্টিজ Physical properties বিলাক আমাৰ বহুত বেছি প্ৰবলেম নাই because মেটেলৰ physical properties বিলাক যেনেকুৱা almost তেনেকুৱাই হ'ব কাৰণ এই গোটেই বিলাক আমাৰ ডি ব্লক বিলাক আমি পঢ়ি আছো যাক কোৱা হয় transition elements that means transition metals ঠিক আছে সো আমি মেটেলৰ যিবিলাক আমাৰ physical properties যেনেকে ধৰা tensile strength high থাকে tensile strength মানে কি বাৰু জানানে high tensile strength মানে কিনো high tensile strength মানে কি কোৱাচোন জানানে এই শব্দটো দেখিছানে নাই দেখিছানে tensile strength wordটো দেখিছা দেখিছানে নাই মানে কেতিয়াবা শুনিছা কেতিয়াবা কৰবাত দেখিছা কোৱাচোন ওকে মিনিংটো জানা নেকি বাৰু ডাক্টাইল জানা ডাক্টিলিটি malleability জানা Oh, ma'am. ওকে এই সকলোবোৰ হৈছে আমাৰ মেটেলৰ যিবিলাক ক্লাছ 10 তে পাইছিলা এইবিলাক বস্তু হাই টেনসাইল স্ট্ৰেংথ মানে হৈছে এটা মেটেলক যে আমি মানে ব্ৰেক নকৰা কৈ ন তাক ষ্ট্ৰেচ কৰিব পাৰো যেনেকে ধৰা পিটি আমি লম্বা কৰি দিব পাৰো সিট বনাই দিব পাৰো মানে আলটিমেটলি ডাক্টাইল আৰু মেলিয়েবিলিটি যিখিনি প্ৰপাৰ্টিজ সেইখিনিৰ কথাই তোমাৰ ওভাৰঅল যদি আমি টেনসাইল স্ট্ৰেংথ বুলি কওঁ হেতু ক'ব পাৰো মানে তাক ব্ৰেক ডাউন নকৰা কৈ আমি তাক ষ্ট্ৰেচ কৰিব পাৰো ঠিক আছে তো হেতু হৈছে হাই টেনসাইল স্ট্ৰেংথ আৰু ইয়াৰ হাই হ'ব বিকজ মেটেলছ বিলাক আমি ইউজ কৰো বিভিন্ন ধৰণৰ ডাক্টিলিটি মানে হেনেকুৱা মেলিয়েবিলিটি মানে একে আমি প্লেন সিটলৈকে কনভাৰ্ট কৰিব পাৰো আমি থিন ওয়াইডাৰলৈকে আমি কনভাৰ্ট কৰিব পাৰো হয় না তাৰছত এইবিলাক যিবিলাক আমাৰ আছে এইবিলাক তো ডেফিনেটলি তোমালোকক নুখুদে ক্লাস 12ত তোমালোকক মেটেলৰ প্ৰপাৰ্টিজ তো ডেফিনেটলি এনেকুৱা বিলাক নুখুদে ঠিক আছে নেক্সট আকৌ আমাৰ থাৰ্মেল এণ্ড ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি হ'ব বিকজ অল দ্য ট্ৰানজিশন এলিমেন্টস আৰ মেটেলস তো মেটেল হলে আমি একদম ওয়াইডলি ইউজড আমি কৰোৱে ন আমাৰ যিবিলাক ওয়াইড আছে আমাৰ ঘৰৰ যিমানখিনি তার আছে এই তাৰত আমাৰ কি বিশেষকে কি থাকে কোৱাচোন কোনটো মেটেল থাকে তাৰৰ ভিতৰত ওয়াইডত আমাৰ কোনটো মেটেল থাকে আমি এই সকলোৱে জানো কি থাকে ওয়াইডত কপাৰ থাকে নে নাই Copper. yes so copper to amar ki hoy again amar transition metal hoy na so ami bahut khetrot ami bibhinno purpose ot ami iron use koru low thik ase to heitur karone kior karone je yote thermal conductivity aru electric conductivity to bahut high hoy because your metal hoy thik ase aru yotor mane ki boiling point to bahut high hoy বা মেল্টিং পইণ্টটো হাই হয় বিকজ মেল্টিং পইণ্ট আৰু বইলিং পইণ্ট হাই হ'বয়ে মেটেলৰ যেটো আৰু সদায় মনত ৰাখিবা যে মেল্টিং পইণ্ট বহুত হাই হোৱা বাবেহে মেটেলক ইলেক্ট্ৰিকেল বা এনেকুৱা হিট কণ্ডাকচনৰ কাৰণে ইউজ কৰা যায় বা থাৰ্মেল বা কুকুৱেৰ বিলাক আমাৰ যিবিলাক আমি ৰান্ধা বাৰা এইবিলাক যে লোৰ কেৰাহী হয়নে তো এইবিলাক যে আমি ইউজ কৰো সেইবিলাকত বহুত ক্ষেত্ৰত আমাৰ এইবিলাক ইউজ কৰে আৰু যিখিনি ওয়াইৰতো যদি তোমাৰ হাই মেল্টিং পইণ্ট নাথাকে তেতিয়ালে হি মেল্ট হৈ যাব ঠিক আছে তো সেই কাৰণে হাই মেল্টিং পইণ্টৰ কাৰণে এইবিলাক ইউজ কৰা হয় আৰু আমাৰ কি আছিল এটা যেটো আমাৰ বাল্বত যেটো আমাৰ ফিলামেন্ট আছিল এটো কি আছিল কোৱাচোন Tungsten. Okay. এটোৰ কথা বাৰু ইয়াতে নাই লিখা মই জাস্ট এনে খুদিলো সো বাকি তো হৈ গল ফিজিক্যাল প্ৰপাৰ্টিজ অত আমাৰ হল নেক্সট exceptionally zinc cadmium mercury and manganese have one or more typical metallic structure at normal temperature সদায় মনত ৰাখিবা এই আমি যদি চাও গোটেই ট্ৰানজিশন এলিমেন্টস বিলাকৰ ভিতৰত কেতিয়া এক্সেপচনেল ক্যাৰেক্টাৰ পাবা যদি এটাতে D10 থাকে আৰু নতুবা যদি D5 থাকে
আমাৰ কেমিষ্ট্ৰিত ইনঅৰ্গেনিক কেমিষ্ট্ৰিত বিশেষকৈ এইবিলাক প্ৰপাৰ্টিজত বহুত বেছি এক্সেপশ্যনেল কেৰেক্টাৰ দেখিবা তোমাক এটা ক'ব যে এইটো এনেকৈ হয় তাৰপিছত ক'ব কিন্তু এইকেইটাই এইটো নেদেখুৱায় anomalous properties exceptional properties so এই exceptional properties এইটো চেপ্টাৰত আমাৰ বহুত আছে যিখিনি তোমালোকে মনত ৰাখিব লাগিব আৰু যিখিনি তোমালোকে বুজি নাপাবা কাৰণ আমাক ইয়াতে এক্সপ্লেনেশ্যন দিয়াও নাই ঠিক আছে সো আমি চাও বাৰু কি এক্সেপশ্যনেল সো মেইনলি আমাৰ জিংক কেডমিয়াম মাৰ্কিউৰি আৰু মেংগানিজৰ কথা কৈছে মানে D5 টো আমাৰ কাৰ থাকে মেংগানিজৰ থাকে তো বহুত ক্ষেত্ৰত মেংগানিজটো এক্সেপশ্যনেল কেৰেক্টাৰ দেখুৱায় বাকি জিংক কেডমিয়াম আৰু মাৰ্কিউৰিটো দেখাবই ন কাৰণ ইহঁতৰ তোমাৰ ট্ৰানজিশন এলিমেন্ট নহয় বুলিয়ে কৈ থৈ দিছিলে বিকজ D10 থাকে তো আলটিমেটলি প্ৰথম দিনাখনে মই যেতিয়া কৈছিলো ইলেক্ট্ৰনিক কনফিগাৰেশ্যনৰ কথা কৈছিলো তেতিয়া এটা কথা মই কৈছিলো যে D5 আৰু D10 are very very stable কিয় ষ্টেবল হয় যে অৰবিটেলছ বিলাক বা এটম বিলাক দুটা কাৰণত ষ্টেবল হয় আইদাৰ হি ফুললি পেয়াৰ্ড হ'ব গোটেইকেইটা পেয়াৰ্ড হৈ থাকিব ইলেক্ট্ৰন স্পাইন বিলাক আৰু নতুবা হি আনপেয়াৰ্ড হৈ থাকিব যদি হি ফুললি আনপেয়াৰ্ড মানে পুৰা হাফ ফিল্ড হৈ থাকে যদি পাঁচটাই সেই সাব অৰবিটেল বিলাক তেতিয়াহলে হি ষ্টেবল নতুবা হি D10 হৈ থাকিলেও ষ্টেবল আৰু যদি তাতকৈ কম বা বেছি থাকে হি সদায় ইচ্ছা কৰে যাতে ষ্টেবিলিটিটো পায় আৰু সেই ষ্টেবিলিটিটো পোৱাৰ বাবে কেতিয়াবা ইলেক্ট্ৰন একসেপ্ট কৰে কেতিয়াবা ডোনেট কৰে এইবিলাক কাম যিমান কেজি হৈ থাকে সেইখিনি হৈ থাকে আলটিমেটলি সদায় ষ্টেবিলিটিৰ বাবে ঠিক আছে সো নেক্সট কথাটো হৈছে এই ট্ৰানজিশন এলিমেন্ট ইজ ডিফাইন্ড এজ অন হুইচ ইনকমপ্লিটলি ফিল্ড দেৱা এইটো লিখিছো আমি অলৰেডি ডিসকাস কৰিছো Okay, so এটা কথা লক্ষিছে ইয়াতে the transition metals are very much hard and have low volatility. যদি হার্ড হয় মেটেল এটা ভলেটাইল হ'ব নেকি ডেফিনেটলি নহয় কাৰণ ভলেটাইল মানে কি আমি গম পাইছিলোৱে যে হি ডাইৰেক্টলি গ্যাস হৈ পেলাই উৰি যাব সো ভলেটাইল তো হ'বই নোৱাৰে এইবিলাক আমাৰ ক্লাস 12ত এটলিষ্ট আমাক এইবিলাক বুজোৱাৰ কোনো প্ৰয়োজন নাই ঠিক আছে মেটেল কোনো মেটেলে ভলেটাইল নহয় ঠিক আছে এনেকুৱা ট্ৰানজিশন এলিমেন্টৰ কোনো মেটেলে ভলেটাইল হ'ব নোৱাৰে বিকজ দে আৰ মেটেলছ এন্ড দে আৰ ভেৰি ভেৰি হাই আৰু যদি মেটেলৰ সব ক্যাৰেক্টাৰ তাৰ আছে তেতিয়াহলে হি ডেফিনেটলি হি তোমাৰ এইবিলাকটো আমাৰ মানে কোনো কন্ডিশনে নাই মার্কিউরিটো আমাৰ এক্সেপশনাল বিকজ মার্কিউরিটো আমাৰ কি থাকে মেটেল হলেও হি লিকুইড ফর্মত থাকে এইবিলাক ক্লাস 10 তে পোৱা বস্তু ঠিক আছে কিন্তু ইয়াতে এইবিলাক ডিসকাশন কৰা নাই নেক্সট এটা কথা হৈছে মেল্টিং পইণ্ট এন্ড বইলিং পইণ্ট কি হ'ব এই অলপ আগতে মই ক'লো যে ইহতৰ মেল্টিং পইণ্ট আৰু বইলিং পইণ্ট এন্ড বইলিং পইণ্ট কি হয় হাই হৈ যাব বিকজ ইহত মেটেলছ হয় আৰু মেটেলছৰ মেল্টিং পইণ্ট এন্ড বইলিং পইণ্ট সদায় হাই থাকে যাৰ বাবে ইয়াক কুকৱেৰত ইউজ কৰা হয় নতুবা কিছুমান ইলেক্ট্ৰিক পাৰপাছত ইউজ কৰিব পাৰো তো এইবিলাক পুৰা থিওৰিটিক্যাল বস্তু কোনো ইয়াতে মানে এনেকুৱা কথা নাই যে মানে বুজি নাপাও বা পাম কিবা হেনেকুৱা কোনো কথা নাই এতিয়া এটা নেক্সট এটা বুজি পাবলগীয়া কথা আছে বুজি যেখিনি পাবলগা আছে বা এক্সপ্লেনেশ্যন বেছি প্ৰয়োজন আছে মই সেইখিনি ভালকে দি যাম সেইখিনি অকমান মনোযোগ দিবা আদাৰৱাইজ বাকিবিলাক পঢ়ি চালেও গম পাবা এতিয়া আহিব আমাৰ মেল্টিং পইণ্ট আৰু বইলিং পইণ্টৰ লগত ৰিলেটেড এটা গ্ৰাফ আহিব এটা গ্ৰাফ তোমালোকৰ এনসিইআৰটি বুক লগত আছে এনসিইআৰটি লগত আছে ওকে এই গ্ৰাফখন চাবাচোন এই গ্ৰাফখন চাবা দেখিছানে দেখিছা ওকে তো গ্ৰাফটোত কি হৈছে এটমিক নাম্বাৰ বাঢ়ি গৈ আছে মানে ধৰা গ্ৰাফটো এনেকুৱা আছে এটমিক নাম্বাৰ আছে ইয়াতে আমাৰ ধৰা স্কেন্ডিয়ামৰ পৰা স্কেন্ডিয়াম টাইটানিয়াম ভেনাডিয়াম ক্ৰোমিয়াম এনেকে গৈ আছে আৰু জিংকলৈকে গৈ আছে জানিবা আৰু ইয়াতে আমাৰ কি হৈছে এইটো মেল্টিং পইণ্ট বিলাক আমাৰ দেখুৱা আছে সো সদায় মনত ৰাখিবা যিমানে আনপেয়াৰ্ড ইলেক্ট্ৰন বাঢ়ি বাঢ়ি গৈ থাকিব সিহঁতৰ মেল্টিং পইণ্ট হাই হাই হ'ব স্কেন্ডিয়ামত যদি চোৱা তেতিয়াহ'লে এটা আনপেয়াৰ্ড ইলেক্ট্ৰন আছে টাইটানিয়ামত আৰু দুটা আছে ইয়াতে তিনিটা আছে এনেকে গৈ পেলাই কি হ'ব এটা গৈ পেলাই পিক এটা পাব সো হিসাব মতে হ'ব লাগিছিলে মেংগানিজৰ হাইয়েষ্ট মেল্টিং পইণ্ট হ'ব লাগিছিলে কিয় মই বুজাই আছো কিন্তু ইয়াতে তোমাৰ সেই ট্ৰেন্ডটো ফলো নকৰি এক্সেপশ্যনেল হৈ হিট তলত নামি আহে সেই এক্সেপশ্যনেলটো কিন্তু কিয় বুজোৱা নাই ইয়াতে ঠিক আছে সো তোমালোকে মনত ৰাখিবা যে এক্সেপশ্যনেলি
D5 অৰবিটেলছ বিলাকৰ এইটো অলপমান এক্সেপচনেল ক্যাৰেক্টাৰ দেখাব এটা বাকি ট্ৰেন্ডটো মই তোমালোকক বুজাই দি আছো কিয় হয় এনেকুৱা তো আলটিমেটলি আমাৰ দুটা সিৰিজত এনেকুৱা হৈছে আৰু লাষ্টৰ সিৰিজটোত কিন্তু এইটো ট্ৰেন্ড ফলো কৰা নাই এই কিয় কৰা নাই সেইটো একো বুজোৱা নাই ঠিক আছে সো দুটা সিৰিজত ফাৰ্স্ট সিৰিজ এটো স্ক্যান্ডিয়ামৰ পৰা ধৰা আৰু নেক্সট এটো ইথ্ৰিয়াম জাৰ্কনিয়াম সে মই হিদিনাখন কৈছিলো সেকেন্ড সিৰিজ আৰু এটো হৈছে থাৰ্ড নাম্বাৰ সিৰিজ তো ফাৰ্স্ট সিৰিজটো D5 টো তল ওপৰত হ'ব লাগিছিল হোল তলত ইও ওপৰত হ'ব লাগিছিল হোল তলত বাকিটো এইটো ট্ৰেন্ডটো ফলো কৰিছে এটা এই ওপৰত যে হ'ব লাগিছিল সেইটো কিন্তু আমি বুজাব পাৰো কেনেকৈ বুজাব পাৰো চোৱা সাপোজ স্ক্যান্ডিয়ামৰ D1 আছে ন D1 আছে মানে তোমাৰ D1 মানে এটা ইলেক্ট্ৰন আছে এটা ইলেক্ট্ৰন আনপেয়াৰ্ড হৈ থাকিলে হি সদায় বিচাৰিব যে সেই অৰবিটেলটোত পেয়াৰ হৈ থাকক মেল্টিং পইণ্ট আমি যদি চাই আছো দ্যাট মিন্স ধৰিলো আমি স্ক্যান্ডিয়ামৰ মেল্টিং পইণ্ট চাই আছো তো মেল্ট হ'ব লাগিলে আমি ডেফিনেটলি এটা এটমৰ চোৱা নাই এডাল ৰড হ'ব পাৰে এটা পিস হ'ব পাৰে ঠিক আছে সো সাপোজ আমি এটা আইৰণৰ টুকুৰা এটা লৈছো তো আইৰণৰ টুকুৰাটোত মানে আলটিমেটলি তোমাৰ আইৰন Fe বোলা বস্তুটো বহুত আছে তাতে তেতিয়া হে এটা পিস হৈছে কাৰণ আমি এটম এটাটো চকুৰে দেখা নাপাও আমি দেখো তাৰে একদম বহুত ম্যাক্ৰো লেভেলত আমি দেখি আছো ইমানখিনি এটা পিছতে বহুত তোমাৰ আইৰন থাকিব তো আমি চিন্তাটো তেনেকে কৰিব লাগিব যে সেই কাৰণে হিহতৰ নিজৰ মাজতে কি হৈ থাকে কিছুমান বন্ডিং হৈ থাকে যাক কোৱা হয় ইন্টাৰ এটমিক অ্যাট্ৰাকশন বা ইন্টাৰ তোমাৰ এটমিক বন্ডিং বুলিও ক'ব পাৰা তো আলটিমেটলি ধৰা D1 আৰু এটা স্ক্যান্ডিয়ামৰো D1 আছে ডেফিনেটলি তো হি কি কৰিব দুটাই মিলি পেলাই তোমাৰ পেয়াৰ্ড হ'ব ঠিক তেনেদৰে গৈ ধৰা D5 পালে ধৰি লৈছো D5 পাইছে তো ইয়াতে আনপেয়াৰ্ড ইলেক্ট্ৰনটো এবাৰ পাঁচটা হৈ যাব তো মানে হি পাঁচডাল বন্ড হি ফৰ্ম কৰিব বেলেগৰ লগত পেয়াৰ আপ হ'বৰ কাৰণে তো যদি পাঁচডাল বন্ড ফৰ্ম কৰে মেল্ট হলে বস্তুবিলাক কি হয় মেল্ট কেতিয়া হয় যেতিয়া হিয়তৰ মাজৰ ইন্টাৰ এটমিক বা তোমাৰ অ্যাট্ৰাকশন টু ফোর্স অফ অ্যাট্ৰাকশন টু যেতিয়া ব্ৰেক হয় তেতিয়া হি মেল্ট হ'ব আদাৰৱাইজ হি হাৰ্ড হৈ থাকিব ন মেল্ট হলে হি কি হৈ যায় ই ফ্লো কৰিব পাৰিব হি সফট হৈ যায় মেল্ট হোৱা মানে আৰু সফট কেতিয়া হ'ব যেতিয়া হিয়তৰ মাজত থকা ফোর্স অফ অ্যাট্ৰাকশন বিলাক ব্ৰেক ডাউন হ'ব তো আলটিমেটলি সোৱা D5 ত আছে পাঁচটা আনপেয়াৰ্ড ইলেক্ট্ৰন মানে তোমাৰ বেলেগ এটাৰ লগত লগ লাগি হি হিমানখিনি পেয়াৰ হৈ থাকিব তো যদি ব্ৰেক কৰিব লাগে পাঁচডাল বন্ড ব্ৰেক কৰিব লাগিব তো সেইটো ইজি হ'ব নে আমাৰ এডাল বন্ডটো ইজি হ'ব ডেফিনেটলি আমাৰ যিমানে আনপেয়াৰ্ড ইলেক্ট্ৰন কমি যাব হিমানে তাক ব্ৰেক কৰোতে ইজি হ'ব সেই কাৰণে সোৱা স্ক্যান্ডিয়ামৰ পৰা যদি আমি জিংকলৈকে যাও তেতিয়ালে প্ৰথমটোত মাত্ৰ এটাই আনপেয়াৰ্ড ইলেক্ট্ৰন আছে সেই কাৰণে হি সবতকে সৰু তেনেকে আনপেয়াৰ্ড ইলেক্ট্ৰন বাঢ়ি D5 ত ম্যাক্সিমাম হয় তো হিসাব মতে D5 টো হাইয়েস্ট হ'ব লাগিছিল কিন্তু এটোত এক্সেপশনাল ক্যাৰেক্টাৰ মনত ৰাখি থবা D5 টো প্ৰথম দুটাৰ কাৰণে কমি যাব নেক্সট কিন্তু আকৌ তোমাৰ কি হৈ যায় ধৰি লোৱা এটা D6 হল 6 হোৱাৰ লগে লগে তো সোৱা কি হ'ব আমাৰ অটোমেটিক্যালি এটা পেয়াৰ আহিয়ে গ'ল তো থাকিল কিমানটা আনপেয়াৰ্ড ইলেক্ট্ৰন মাত্ৰ 4টা থাকিল সেই 4টাত বন্ড হল মানে 5 তকৈ কমি গ'ল তো সেই কাৰণে পিকত যোৱাৰ পাছত হি আকৌ লাহে লাহে গ্ৰেজুৱেলি হি তললৈকে নামি আহিব লাষ্টত কি হ'ব জিংক কাৰণ জিংকতটো কোনো পেয়াৰ আনপেয়াৰ্ড ইলেক্ট্ৰনে নাই ঠিক আছে ঠিক তেনেদৰে গোটেই কেইটাতে একে কেৱল এক্সেপশনাল ক্যাৰেক্টাৰটো মনত ৰাখিবা কেতিয়াবা মানে ডাইৰেক্টলি তোমাক এই ভেৰিয়েশনটো এক্সপ্লেইন কৰিব দিয়ে ঠিক আছে তোমাক ক'ব যে এক্সপ্লেইন দা ভেৰিয়েশন অফ মেল্টিং পইণ্ট গ্ৰাফ উইথ দ্য গ্ৰাফ তেনেকে ক'ব সো উইথ দ্য গ্ৰাফ ইউ হ্যাভ টু এক্সপ্লেইন অল দ্য থিংস ওকে তো তাতে তুমি এইটো মেনশন কৰিব নালাগে যে কোনটো কিয় কম বা বেছি হয় তুমি কেৱল মেনশন কৰিব লাগিব উইথ ৰাইজ ইন দা আনপেয়াৰ্ড ইলেক্ট্ৰন the boiling point graph এনেকে increases to the peak and after the D5 it becomes gradually decreases by যি মুঠতে লিখি দিম মই তেনেকে লিখি দিলে হল ঠিক আছে তো আলটিমেটলি এইখিনি পৰ্চন বুজি পালা এক্সেপশনাল ক্যাৰেক্টাৰটো বেছিভাগ এক্সেপ্ট মই ইয়াতে যদিও দিয়া নাই মই জাস্ট কেইটামান কথা মই ক'ব বিচাৰিম এক্সেপশনাল ক্যাৰেক্টাৰৰ লগত যদি কিবা কাৰণত এনেকুৱা কোৱেশ্চন এটা আহি যায় যত তোমালোকে লিখিব লগা হৈ যায় কিবা তেনেকুৱা ক্ষেত্ৰত D5 বিলাক যেতিয়া এক্সেপশনাল দেখায় তেতিয়া তোমালোকে লিখিব পাৰা ডিউ টু হাই ষ্টেবিলিটি ঠিক আছে কাৰণ ষ্টেবল হৈ থাকাত অৱস্থাত
বেছিভাগ এটমে নিবিচাৰে যে আকৌ কাৰোবাৰ লগত বন্ডিং চন্ডিং হৈ আনষ্টেবল হোৱাটো নিবিচাৰে ঠিক আছে তো এনেকুৱা ক্ষেত্ৰত এই হাই ষ্টেবিলিটিৰ কাৰণে D5 আৰু D10 বিলাকে বহুত এক্সেপচনেল ক্যাৰেক্টাৰ দেখুৱায় ঠিক আছে তো এইটো ক্ষেত্ৰত কেৱল এইটো বস্তু নিলিখিবা কাৰণ এইটো ক্ষেত্ৰত এইটো কথা নুখুধেও কেৱল তোমাৰ এক্সেপচনেলটো খুদিব যে কোনখিনিত এক্সেপচনেলটো হৈছে সো আই থিংক ক্লিয়াৰ হৈছে বুজি পাইছা বুজি পাইছা নেক্সট one ইয়াতে তুমি পঢ়িও চাব পাৰা ইয়াতে এক্স্যাক্টলি হেতু কথা লিখা নাই ইয়াতে এটা বস্তু দেখিবা হাই এনথালপিজ অফ এটমাইজেশন বুলি এটা বস্তু লিখা আছে সেই গোটেই কেটাৰ কাৰণে কথাটো কৈছে এই যে মই কলো যে বন্ডিং হৈ থাকে হিয়তে তাৰপিছত এইটো ব্ৰেক কৰিব লাগে আলটিমেটলি কি হেতুক আমি এটমাইজেশন বুলি ক'ব পাৰো হোৱাট ইজ এটমাইজেশন মানে হৈছে এটা এটম হিচাপে থাকিলে হি এটম যদি দুটা মিলি থাকে হিটো মলিকিউল টাইপৰ হৈ থাকিব তো যেতিয়া বন্ডিংত থাকে সেই বন্ডটো যদি আমি ব্ৰেক কৰি আকৌ আগৰ অৱস্থা মানে এটমলৈকে যদি আমি তাক ঘূৰাই বিচাৰো তেতিয়ালে হেতু কোৱা হয় এটমাইজেশন আৰু হেতুৰ কাৰণে যিখিনি এনাৰ্জি লাগে হেতু কোৱা হয় এনথালপি অফ এটমাইজেশন মানে কি কলো যে এটা স্ক্যান্ডিয়াম হক জিংক হক আইৰণৰ টুকুৰাটো হক যি মই কৈছিলো সকলোবোৰ নিজৰ মাজত বন্ডিং হৈ পেলে এটা মানে টুকুৰা হৈ আছিল ডাঙৰ এটা পিস হৈ আছিল সো তাতে মেল্ট হৈছে দ্যাট মিন্স হিয়তৰ মাজৰ বন্ড বিলাক ব্ৰেক হৈছে মানে হিয়তে সিঙ্গল এটম হ'বলৈ গৈ আছে তো তেনেকুৱা ক্ষেত্ৰত মানে এইটো ওয়ার্ড ইউজ কৰা যায় হাই এনথালপি অফ এটমাইজেশন ঠিক আছে এটা ধুনীয়াকৈ লিখাই আছে বাৰু the maximum at about the middle of each series indicate that one unpaired electron party orbit is particularly favorable for strong interatomic interaction যিখিনি মই কলো এক্স্যাক্টলি সেইখিনি আছে বাকি এক্সেপশনাল ক্যাৰেক্টাৰটো ইয়াতে কোনো ধৰণৰ মেনশন কৰা নাই সো ওকে নেক্সট তোমাৰ hey atomization-ore jodi ami graph to draw koru tetiale eitu tumar soa eitu second number page ot tumar dekhiba hetu tumar atomization or graph to hoy jetu tumar almost eke kebol eitu tumar date deep hobo d5 to rateo third number series to mane deep hoi jabo baki tumar যিখিনি আমাৰ এনসিআরটি বুকত গ্ৰাফ আছে সেই গ্ৰাফ ৰিলেটেড কোৱেশ্চন আমাৰ আহিব পাৰে ঠিক আছে তো সেইখিনি গ্ৰাফ আমি ইগনোৰ কৰিব নোৱাৰিম তো যেনেকৈ আছে আমি অলপমান মনত ৰাখিবলৈ চেষ্টা কৰিব লাগিব বিকজ আমাৰ ম্যাক্সিমাম ইনঅৰ্গানিক কেমিষ্ট্ৰিত ন মুখস্থ বিদ্যাৰ বহুত কাম আছে সো এইবিলাক আমি মনত ৰাখিবই লাগিব সো নেক্সট আছে আমাৰ ভেৰিয়েশন ইন এটমিক সাইজ এণ্ড আয়নিক সাইজ অফ টেনশন মেটেলছ সো কি হ'ব বাৰু কোৱাচোন মোক প্ৰথমতে লেফট টু ৰাইট আৰু ডাউন দা গ্ৰুপ আমাৰ এটমিক সাইজ সৰু হয় নে ডাঙৰ হয় নে কি হয় বাৰু কোৱা এটমিক সাইজৰ ভেৰিয়েশন টু কোৱাচোন কেনেকুৱা হয় পিৰিয়ডিক টেবলত এখন হৈছে আমাৰ পিৰিয়ডিক টেবল আৰু পিৰিয়ডিক টেবলৰ লেফট টু ৰাইট এটমিক সাইজ কমি যায় নে বাঢ়ি যায় ডিক্রিজ এটমিক সাইজ ডিক্রিজ হয় আৰু ডাউন দা গ্ৰুপ ইনক্রিজ হয় কিয় হয় কিয়টো জানানে কিয়টো জানা চাগে কোৱাচোন কোনোবা এজনে keywords কবা keywords যিকেইটা আমাৰ এপ্লিকেবল হয় আৰু সাইজৰ লগত ন ম্যাক্সিমাম আমাৰ periodic properties সাইজৰ লগত ৰিলেটেড সাইজটো এখানে বহুত ইম্পৰ্টেন্ট কোৱাচোন কি হ'ব strong সিলিং ওকে সাইজৰ কথা আহিলে আমাৰ সিলিং আহিব এটা ওয়ার্ড ঠিক আছে আৰু কোৱাচোন আৰু keywords কোৱা আৰু সিলিং হয় ৰাইট সিলিং আৰু কি হ'ব effective nuclear charge হবনে হা কি কৈছা
ভালকে একচুয়ালি শুনা নাই ইফেক্টিভ নিউক্লিয়াৰ চাৰ্জ হবনে ওকে আৰু কিবা আছে নেকি ফোর্স অফ অ্যাট্রাকশন হবনে between nucleus and the outermost electron হবনে ওকে এই সকলোবোৰ হ'ব একচুয়ালি সো ফার্স্ট অফ অল আমি অকমান জাস্ট ৰিভাইজ কৰি লও টপিকটো কি আছিল বিকজ সাইজৰ লগত আমাৰ ম্যাক্সিমাম আমাৰ কনসেপ্ট মিলিব তো আমাৰ লেফট টু ৰাইট আমাৰ কি হৈ যায় আমাৰ কেটামান যদি সাইজ ৰিলেটেড কোৱেশ্চন হতে আমি কেটামান বস্তু লিখিবই লাগে হেইকটা হৈছে লেফট টু ৰাইট আমাৰ নিউক্লিয়াৰ চাৰ্জ যেটো নিউক্লিয়াছৰ যেটো শক্তি হেতু তোমাৰ বাঢ়ি যায় কিন্তু নাম্বাৰ অফ সেল হেতু কিন্তু কনস্ট্যান্ট হৈ থাকে হয়নে যেনেকৈ ধৰা আমাৰ অকমান মনত যদি পেলাও এটো সাপোজ আমাৰ নিউক্লিয়াছ অরবিটাল বিলাক এনেকে আছে এটমত নিউক্লিয়াৰ চাৰ্জ বাঢ়ি গৈ আছে আৰু কি হৈছে এন্টাৰ কৰি আছে কোড সেম নাম্বাৰ অফ সেলতে ইলেক্ট্ৰনবোৰ এন্টাৰ কৰি আছে জানিবা ঠিক আছে হেতু হ'ব আমাৰ এটা সিৰিজৰ ক্ষেত্ৰত কাৰণ আমি এটা সিৰিজত কি লিখো p1 যদি হৈছে নেক্সট টু p2 হ'ব তাৰছত p3 তাৰছত p4 p5 পুৰা p6 নোৱালৈকে পুৰা এটা এটাকে সোমাই থাকে কিন্তু তেতিয়া যিমানে এটা এটা ইলেক্ট্ৰন সোমাই হিমানে নিউক্লিয়াছটো চাৰ্জটো বাঢ়ি গৈ থাকে বাঢ়ি গৈ হিমানে জোৰত হি আমাৰ ডিসটেন্সটো সেম আছে কিন্তু নিউক্লিয়াছে হিমানে বেছি শক্তিৰে তাক টানি আছে সেইকাৰণে যেতিয়া একেবাৰে শেষৰটো সোমাই তাক বেছি জোৰত টানিব পাৰিব কাৰণ প্ৰতিটো মুহূৰ্তত এটা ইলেক্ট্ৰন সোমোৱা মানে নিউক্লিয়াছৰ শক্তিটো বাঢ়ি গৈ আছে নিউক্লিয়াৰ চাৰ্জটো বাঢ়ি গৈ আছে কিন্তু নাম্বাৰ অফ মানে অৰবিটাল আমাৰ বা নাম্বাৰ অফ সেলটো কিন্তু আমাৰ কনস্ট্যান্ট আছে মানে ইহঁতৰ ডিসটেন্সটো সেম আছে তো সেইকাৰণে তাৰ ফোর্স অফ অ্যাট্রাকশনটো হাই হৈ যাব একেবাৰে শেষলৈকে আৰু যাৰ কাৰণে ইহঁতৰ অ্যাট্রাকশন যদি বেছি হৈছে ডেফিনেটলি ডিসটেন্সটো কি হৈ যাব কমি যাব আৰু তো সেইকাৰণে যিমানে আমাৰ লেফট টু ৰাইট আমি যাও ৰেডিয়াছটো মানে নিউক্লিয়াৰ চাৰ্জ আৰু আউটাৰমোস্ট ইলেক্ট্ৰনৰ হে ৰেডিয়াছটো সৰু হৈ যায় থাকে যাৰ বাবে তাৰ সাইজটো সৰু হৈ যায় থাকে আৰু ডাউন দা গ্ৰুপ কি হয় ডাউন দা গ্ৰুপত কি হয় নিউক্লিয়াৰ চাৰ্জ তাতেও বাঢ়ে কেৱল প্ৰবলেমটো হয় কি ইয়াত যদি এটা সোমাইছে বাকি নেক্সট টু গ্ৰুপত আমাৰ ইমান মানত পাও তাৰে নেক্সট টু পাও ইমান মানত পাও মানে ইলেক্ট্ৰনটো ডেফিনেটলি এনেকে জাম্প কৰি আমাৰটো নোসুমাই ইমানৰ পৰা ইমানলৈকে যোৱা মানে ভিতৰত আৰু বহুত কেটা ইলেক্ট্ৰন থাকে এইটোৰ পৰা হেইটো গ্ৰুপ হেইটো অৰবিটাল পোৱা মানে ইয়াতে আৰু বহুত ইলেক্ট্ৰন থাকে তো ইয়াৰে ক্ষেত্ৰত আমাৰ কি হয় নিউক্লিয়াৰ চাৰ্জ ডেফিনেটলি বাঢ়ি আছে প্ৰতিটো মুহূৰ্তত ইয়াৰ ক্ষেত্ৰটো কিন্তু ইয়াতে কি হৈছে ইন্টাৰ ইলেক্ট্ৰনিক ৰিপালশন যাক আমি শিল্ডিং বুলি কওঁ এটা ইলেক্ট্ৰন মানে এগাল ইলেক্ট্ৰন হৈ গল ন ইমানখিনি ইলেক্ট্ৰনে কি হৈছে হিয়তৰ মাজত একেবাৰে মানে যুদ্ধ লাগি গৈছে যে ইমান মোৰ ওচৰত নাই বিত হিপাতে যা ঠিক আছে এটা আমি জেগাতে তাক বহুত ইলেক্ট্ৰন সোমাই দিলো তো হিয়তৰ মাজত সদায় এটা যুদ্ধ হৈ থাকে বিকজ হিয়তৰ চাৰ্জ বিলাক কি হয় সেম হয় এটা ইলেক্ট্ৰনৰ নেগেটিভ চাৰ্জ থাকে তো নেগেটিভক তো ৰিপালশন কৰিবই তো আলটিমেটলি ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ি যোৱাৰ বাবে ইয়াতে শিল্ডিংটো বা স্ক্ৰিনিংটো হেতু আমাৰ কি হৈ যায় বাঢ়ি যায় মানে ইন্টাৰ ইলেক্ট্ৰনিক ৰিপালশনটো বাঢ়ি যায় তো বাঢ়ি যোৱাৰ লগে লগে এই নিউক্লিয়াছৰটো মনোযোগটো তাতেও গৈছে যে মই ডাইৰেক্ট ইয়াকে টাৰ্গেট কৰিও নাই ইহঁতৰ যুদ্ধই ভাঙো তো আলটিমেটলি ইয়াৰ নিউক্লিয়াছৰ শক্তিটো অকমান এই যুদ্ধৰ ফালেও গৈছে ঠিক আছে ইলেক্ট্ৰন বিলাকক বুজাব লগা হৈছে কাৰোবাক ধমকি দিব লগা হৈছে কাৰোবাক মানাব লগা হৈছে মানে এই নিউক্লিয়াছৰ যিমানখিনি শক্তি যদি আছিল 100% শক্তি এই ইহঁতক মানাওতে আকৌ 20% মান লছে হৈ গৈছে ঠিক আছে সেই ইন্টাৰ ইলেক্ট্ৰনিক ৰিপালশনৰ বাবে বা শিল্ডিং টু বা স্ক্ৰিনিং টুৰ কাৰণে যিখিনি নিউক্লিয়াছৰ চাৰ্জ কমি গল বাকি ৰল কিমান 80% এৰল মাত্ৰ সেই 80% টু কোৱা হয় ইফেক্টিভ নিউক্লিয়াৰ চাৰ্জ যাক আমি এইটো কৈছিলো ঠিক আছে মানে আমাৰ যদি জেড ষ্টাৰ বুলি যদি আমি ধৰো ইফেক্টিভ নিউক্লিয়াৰ চাৰ্জটো মেইন অৰিজিনালটো আছিল নিউক্লিয়াৰ চাৰ্জ জেড আৰু তাৰ লগত এই আমাৰ স্ক্ৰিনিংটোক যদি আমি এ বুলি ধৰো সেইখিনি আমাৰ মাইনাস কৰি যোৱাৰ পাছত যিখিনি শক্তি ৰল সেইখিনি হৈছে ইফেক্টিভ নিউক্লিয়াৰ চাৰ্জ তো সেই কাৰণে কি হয় অলৰেডি নিউক্লিয়াছৰ চাৰ্জটো যিমান হ'ব লাগিছিল তাতকে কমি গল অলপ আৰু লগতে ডিসটেন্সও বাঢ়ি গৈছে ইহঁতৰ
কাৰণ কি দূৰলৈকে আক্ৰমণ কৰিব লগা হৈ আছে এইটুক হয় নাই তো এই কাৰণে নাম্বাৰ অফ সেল টো বাঢ়ি গৈছে ডিসটেন্স টো বাঢ়ি গৈছে এই কাৰণে হিয়তৰ মাজত ফোৰ্স অফ এট্ৰাকশন টো কমি যায় যাৰ বাবে হিয়তৰ সাইজ টো ৰেডিয়াস টো বাঢ়ি যায় দ্যাট মিন্স তাতৰ সাইজ টো বাঢ়ি যায় সো আই থিংক এটো অকমান ক্লিয়াৰ হৈ গৈছে এখানে একদম আমাৰ প্ৰিভিয়াস নলেজ হয় বুজি পাইছা পাইছো ওকে এনসার দিবা নহলে মই ভাবি দেখো যে মই ইমান এইখিনি কিবা নেটৱৰ্ক ইছ্যু যে হল নেকি চাগে তোমালোকে শুনাই নাই এনেকুৱা লাগে সো এইখিনি আমি কিয় বাৰু বুজিলো বিকজ এইখিনিৰ লগত জড়িত হৈ থাকিব আমাৰ বাকি কনসেপ্টবোৰ তো সেই কাৰণে এইখিনি আমি বুজি ললো সো এতিয়া আমাক কৈছে যে আমি এটা ট্ৰানজিশন সিৰিজত আমি এই বস্তুটো চাব লাগিব তো ট্ৰানজিশন সিৰিজত কি হয় সিৰিজ হিচাপে যদি চোৱা কোনো প্ৰবলেম নাই ডাইৰেক্টলি লেফট টু ৰাইট হি কমিয়ে যাব হেতুত কোনো ভেৰিয়েশন নহয় কিন্তু যদি আমি ডাউন দা গ্ৰুপ চাও তেতিয়া হলে চোৱা প্ৰথম লাইনটোৰ পৰা সেকেন্ড লাইনটোত কোনো প্ৰবলেম নাই ব্যতিক্ৰম একো নাই ইয়াতকৈ ই ডাঙৰে হ'ব কিন্তু দেখিলে সাইন্টিস্ট বিলাকে দেখিলে যে ইয়াৰ পৰা ইয়ালৈকে যোৱাতে ন সে দুখন যিমান বাঢ়িব লাগিছিলে বাঢ়া নাই ঠিক আছে সেকেন্ড নাম্বাৰ সিৰিজ আৰু থাৰ্ড নাম্বাৰ সিৰিজ টো অলমোস্ট সেম টাইপৰ এটমিক ৰেডিয়াস শো কৰি আছে হ'ব লাগিছিল তো বাঢ়িব লাগিছিল হিসাব মতে বিকজ ডাউন দা গ্ৰুপ আমাৰ এটমিক সাইজ বাঢ়ি যায় কিন্তু ইহতৰ কি হৈ গৈছে সেকেন্ডৰ পৰা থাৰ্ড আৰু থাৰ্ডৰ পৰা ফোৰ্থ আউতে মানে কি যিমানখিনি বাঢ়িব লাগিছিল হিমানখিনি বাঢ়া নাই এতিয়া আমাৰ কনসেপ্টটো আহিব যে কিয় বাঢ়া নাই হে কিয় বাঢ়া নাইটো হৈছে আমাৰ বিকজ তাতে আমাৰ f অৰবিটেল ইনভলভ হৈ গল তুমি যদি ভালকে চোৱা এইখিনি পোৰশনত আমাৰ f অৰবিটেল আহি গল এটোৰ এক্টিনাইট মানে এই যে অৰেঞ্জ কালাৰ দেখিছা 57 to 71 তাৰে তলত যিখিনি আছে তোমাৰ 89 to 103 এইখিনি বস্তু মানে এই দুটা সিৰিজ মানে ইমানখিনি বস্তু আসলতে ইয়াতে আছিল আমি লিখিছো তলত কাৰণ এইখিনি পোৰশনত f অৰবিটেলটো ইনভলভ হৈ যায় সো এটা f অৰবিটেলটো ইনভলভ হল প্ৰবলেম কি হল একোটো হ'ব না লাগিছিল হিচাপ মতে কিন্তু f অৰবিটেলটোৰ যেটো শেপ বা স্ট্ৰাকচাৰ হেইটোৰ কাৰণে হিয়তৰ শিল্ডিং টু ন পোৰ হয় ডিউ টু তুমি এটা লিখিবা কি বুলি লিখাতে তুমি জাস্ট লিখিলে হল ডিউ টু পোৰ শিল্ডিং অফ 4f orbitals the second series and the third series so almost similar atomic radius ঠিক আছে সো f orbital বিলাকৰ শিল্ডিং টু d orbitalতকৈ কম হয় কিয় কম হয় কিয়টো যদিও বা নাই তথাপিও মনত ৰাখি থৈ দিয়া 4f orbital টো ডাঙৰ হয় স্পেচিয়াস হয় হয়নে সো d orbital বিলাক সৰু অৰবিটেলত এগাল মান ইলেক্ট্ৰন সোমাই দিয়া আৰু এটা ডাঙৰ এটা অৰবিটেলত তুমি সেইখিনি বা হিমানখিনি বা অলপমান বেছিকৈ ইলেক্ট্ৰন সোমাই দিলে কত বেছি হেঁচা ঠেলা হ'ব সৰুটোত বেছি হেঁচা ঠেলা হ'ব ঠিক আছে সো 4f অৰবিটেলত আমাৰ 7 সাব অৰবিটেল থাকে তো দ্যাট মিন্স তাৰ সাইজটো বাঢ়ি যায় আৰু সেই কাৰণে ইহঁতৰ মাজত ইন্টাৰ ইলেক্ট্ৰনিক ৰিপালচনটো কমি যায় এই কাৰণে এটা ইলেক্ট্ৰনে এটা বেছি গণ্ডগোল হোৱা নাই হাই কাজিয়া হোৱা নাই তো নিউক্লিয়াৰ চাৰ্জে ইমান বেছি তাৰক মানে বেছি সময় দিব লগা হোৱা নাই এনাৰ্জি যোৱা নাই ঠিক আছে তো সেই কাৰণে আলটিমেটলি তাৰ যিমানখিনি ডাঙৰ হ'ব লাগিছিল হিচাপ মতে আমাৰ জেনাৰেল ট্ৰেন্ড হিচাপে হেইটো আমাৰ নহয় তো ষ্টিল তোমাৰ এগেইন ঘুৰি পাকি গৈ পেলাই আমি কি পালো এক্সেপচনেল ক্যাৰেক্টাৰ ঠিক আছে সো এইটো এটা কমন কোৱেশ্চন এইটো এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন যে আমাৰ সেকেন্ড নাম্বাৰ সিৰিজ ট্ৰানজিশন সিৰিজ আৰু থাৰ্ড ট্ৰানজিশন সিৰিজৰ এটমিক ৰেডিয়াসটো কিয় সমান বা কিয় সেম এটমিক সাইজ শো কৰে সো যদি 1 মাৰ্কছৰ আনসাৰ তেতিয়া হলে তুমি ডাইৰেক্টলি লিখিলে হল যে ডিউ টু পোৰ শিল্ডিং অফ দা 4f orbitals ঠিক আছে বুজি পাইছা এইটো বস্তুকে যদি গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন কৰে এইটো বস্তু দেখিছা দুটা অৰবিটেল অলমোস্ট আমাৰ কি হৈ গৈছে সেকেন্ড আৰু থাৰ্ড টো ওভাৰল্যাপ টাইপৰ হৈ গৈছে সো যদি তোমাক গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশনৰ কেতিয়াবা কোৱেশ্চন সুধিব পাৰে কাৰণ বৰ্তমান আমাৰ কোৱেশ্চনৰ লেভেল বিলাক অকমান কনসেপচুৱেল হৈ গৈছে ন কনসেপ্ট বেস হৈ গৈছে কেস বেসড হৈ গৈছে তো তেনেকুৱা ক্ষেত্ৰত ষ্টুডেন্টক পাজল লগোৱাৰ বাবে কেতিয়াবা ট্ৰিকি কোৱেশ্চন আহি যাব পাৰে তো ট্ৰিকি কোৱেশ্চন কেনেকৈ দিব বেলেক্টৰ আউট অফ সিলেবাস দিব নোৱাৰে তো তোমাক ধৰা এনেকুৱা এটা গ্ৰাফ দি দিলে দি পেলাই তোমাক ক'লে যে এক্সপ্লেইন দা গ্ৰাফ বা তোমাৰ এক্সপ্লেইন দা ট্ৰেন্ড ইন এটমিক ৰেডিয়াই অফ ট্ৰানজিশন এলিমেন্টস ফ্ৰম দিস গ্ৰাফ
ঠিক আছে গ্ৰাফটো এনেই দিলে কোৱেশ্চনটো এনেই সুধিলেও হ'লহেঁতেন কিন্তু গ্ৰাফটো দিয়াৰ লগে লগে ষ্টুডেণ্টে ভাবিব যে এইটো মই নাজানো চাগে এইটো কিবা সাংঘাতিক কিবা এটা বস্তু ঠিক আছে তো তেনেকুৱা ক্ষেত্ৰত মানে ষ্টুডেণ্টবিলাক পাজল হয় যাৰ মানে ডেপথত নলেজ নাথাকে বস্তুটো বুজি যোৱা নাই এনে ওপৰে ওপৰে পঢ়ি যায় সেইখিনি ষ্টুডেণ্টে তেনেকুৱা কুৱেশ্যনবোৰ এটেম্প্ট কৰিব নোৱাৰে সেইকাৰণে মানে প্ৰথমতে ভালকে দুবাৰ তিনিবাৰ মানে এক্সামত কুৱেশ্যনটো পঢ়ি চাব লাগে যে সুধিছে কি আৰু তাৰ পাছত আমি ভাবিব লাগে যে ডেফিনেটলি আমাক আউট অফ সিলেবাসটো দিয়া নাই তো কোনটো চেপ্টাৰৰ কুৱেশ্যনটো আৰু কি হ'ব পাৰে কুৱেশ্যনটো যদি প্ৰপাৰ বুজিছা তেতিয়ালে এনসাৰ প্ৰপাৰ হ'ব আদাৰৱাইজ তুমি ওভাৰ এক্সাইটমেন্টটো আমাৰ কেতিয়াবা কি হৈ যায় ভুল হৈ যায় তো মই এইটো চেপ্টাৰৰ সব জানো মেমেটো কি ধুনীয়াকে পঢ়াইছিলে মোৰটো সব নলেজ ক্লিয়াৰ আছে এইটো ইজি চেপ্টাৰ কুৱেশ্যন এটা দেখিলা সাংঘাতিক কিবা দেখিলা ও মাই গড এইটো কুৱেশ্যনটো মোৰ নোটছত নাছিলে মই কুৱেশ্যন বেংকতো দেখা নাছিলো এইটো কি কুৱেশ্যন ঠিক আছে তো কুৱেশ্যনটো বেলেগ হ'ব পাৰে এনসাৰ কিন্তু তুমি পঢ়াৰ ভিতৰতে থাকিব সেইকাৰণে কুৱেশ্যনটো তুমি প্ৰেডিক্ট কৰিব নোৱাৰা বিশেষকৈ সিবিএসই আমাৰ যিখিনি ষ্টুডেণ্ট আছে ইয়াতে সিবিএসই তোমালোকেতো একেবাৰে প্ৰেডিক্ট কৰিব নোৱাৰে যে কুৱেশ্যন এজ ইট ইজ সেইকেইটাই দিব বুলি অলপমান ব্যতিক্ৰম ইফাল ইফাল হ'বই পাৰে সো কনসেপ্টটো মেইন ঠিক আছে সো আমি গম পালো ইয়াৰে 4F ৰ কাৰণে আমাৰ এইবিলাক ঘটনাবিলাক ঘটি আছে সাইজ ৰিলেটেড আমাৰ যিখিনি ইস্যুজ আছে আমি গম পাই গলো নেক্সট আমাৰ সো ইয়াতে এটা এক্সাম্পলৰ এটা কুৱেশ্যন আছে তোমালোকৰ বুকত কিমান নম্বৰ হ'ব নাজানো এইটো গ্ৰাফৰ পিছৰ পেজটোতে চাবা তো তাতে এটা কুৱেশ্যন আছে চোৱা why do the transition elements exhibit higher enthalpies of atomization কুৱেশ্যনটো তেনেকৈ উদিলে ভয় না খাবা atomization মানে কি আগে চাই লবা atomization মানে আছিল যে কি এটা মলিকিউলৰ পৰা বা সিহঁতে বেলেগ বেলেগ বহুত কেইটা লগ হৈ আছে তাৰে পৰা এটা এটম উলিয়াই আনিব লাগে আলটিমেটলি এইটো কিহৰ লগত জড়িত হ'ব আনপেয়াৰ্ড ইলেক্ট্ৰনৰ লগত ঠিক আছে তো ট্ৰানজিশন এলিমেন্টৰ এটমাইজেশন এনথালপি কিয় হাই বুলি কৈছে বিকজ ট্ৰানজিশন এলিমেন্ট মানে ডি অৰবিটেল থাকে ডি অৰবিটেলত আমাৰ 5টা সাব অৰবিটেল থাকে মানে ম্যাক্সিমাম 5টা লৈকে হি আনপেয়াৰ্ড ইলেক্ট্ৰন হ'ব পাৰে ঠিক আছে যদি আমি এস আৰু পি চাও তেতিয়ালে তো আমাৰ এনেকুৱা নাপাও এছত তো মাত্ৰ এটাই অৰবিটেল থাকে এই এটাতে যি হুমাল মানে হি এডালে বন্ড কৰিব পাৰিব এসৰে পি এ কিমানটা বন্ড কৰিব পাৰিব ম্যাক্সিমাম তিনিটাই পাৰিব তো এস পি আৰু ডি ৰ ভিতৰত সবতকে বেছি কোনে অৰবিটেল কোনে বেছি বন্ড ফৰ্ম কৰিব পাৰে ডিট কাৰণ ডিট 5টা সাব অৰবিটেল থাকে হি 5 ম্যাক্সিমাম বন্ড ফৰ্ম কৰিব পাৰে ঠিক আছে সো এখিনি বুজিলো নেক্সট এটা কোৱেশ্চন দিছে ইন সিৰিজ জিংক স্ক্যান্ডিয়াম টু জিংক the enthalpy of atomization of zinc is the lowest why simple কথা because জিংকত আমাৰ ডি অৰবিটেল এটাও খালিয়ে নাই সব ফুললি ফিল্ড হৈ আছে যদি সব ফুললি ফিল্ডে হৈ থাকে কি আৰু বেলেগৰ লগত কম্বাইন কৰিব নেকি ডেফিনেটলি নকৰে তো এই কাৰণে যদি কম্বাইনে নকৰে তাক আৰু কি এনাৰ্জি লাগে তাক ব্ৰেক কৰাৰ কাৰণে নালাগে এরকম সিম্পল কিবা এটা কৰিলে হি বলে তাই লৈ উৰি যাব গুছি সো মানে হেনেকুৱা কথা কোৱেশ্চনবোৰ তেনেকৈ উৰিব দেখাত ভয় লগা হ'ব কিন্তু একচুয়ালি সিম্পল নেক্সট যদি আমি ইলেক্ট্ৰনিক কনফিগাৰেশন বুজিছো যদি আমি সাইজ ৰিলেটেড কথাখিনি বুজিছো যদি আমি ডি অৰবিটেলৰ আনপেয়াৰ্ড ইলেক্ট্ৰনৰ এই কথাখিনি বুজিছো তেতিয়ালে আমি নেক্সট পইণ্টটো আমাৰ ইজি হ'ব আৰু এইটো কোৱেশ্চনটো খুব এটা ভাইৰেল কোৱেশ্চন ঠিক আছে বিশেষকৈ আমাৰ ষ্টেট বোৰ্ডৰ কোৱেশ্চন এটো অক্সিডেশন ষ্টেটৰ যেটো এই টেবুলখন চোৱা এই টেবুলখন মই বুজাই আছো এই টেবুলখন ডাইৰেক্ট কোৱেশ্চন আহে কেতিয়াবা লং কোৱেশ্চন আহে 3 মাৰ্কস মানৰ কোৱেশ্চন এটা আহে তোমাক কোৱেশ্চনটোত ক'ব যে ভেৰিয়েশন অফ অক্সিডেশন ষ্টেট ইন ট্ৰানজিশন এলিমেন্ট তুমি এক্সপ্লেইন কৰা তোমাক মাৰ্কস দিছে 3 তো তুমি কেনেকৈ কি কৰিবা সেইকাৰণে যে মই কৈছিলো যে এই যেটো আমাৰ চেপ্টাৰ আছে এই চেপ্টাৰটোত আমাৰ বহুত ইম্পৰ্টেন্ট হৈছে অক্সিডেশন নাম্বাৰবোৰ আমি মনত ৰাখাৰো আমি সিম্বলবোৰ মনত ৰাখাটো আমাৰ বহুত ক্ষেত্ৰত আমাৰ কাৰণে বহুত হেল্পফুল হৈ যায় কোৱেশ্চনটোৱে তোমাক কেতিয়াও ডিমান্ড নকৰে যে তুমি ইলেক্ট্ৰনিক কনফিগাৰেশন লিখা বুলি কিন্তু তুমি যদি নাজানা তেতিয়ালে ডেফিনেটলি তুমি হেতু প্ৰেজেন্ট কৰাটো তোমাৰ দিগদাৰ হৈ যাব এই যে অক্সিডেশন ষ্টেটৰ যিখন টেবুল চোৱা তোমালোকে এনসিআৰটি বুকত তোমাক যদি এই কোৱেশ্চনটো আহে তেতিয়ালে তুমি এই টেবুলখন লিখিব পাৰা ঠিক আছে কাৰণ হাউ টু প্ৰেজেন্ট ইজ ভেৰি ইম্পৰ্টেন্ট এক্সামত তুমি কেনেকৈ আনসাৰটো প্ৰেজেন্ট কৰিছা সেইটোৰ ওপৰত নিৰ্ভৰ কৰে যে তুমি কিমান নম্বৰ পাবা তোমাক যদি কোৱেশ্চনটো উদিছে এক্সপ্লেইন দা ভেৰিয়েশন অফ অক্সিডেশন ষ্টেট অফ ট্ৰানজিশন এলিমেন্ট তোমাক মাৰ্কস দিছে 3 মাৰ্কস ইজি মাৰ্ক নহয় ঠিক আছে তো তুমি যদি ওয়ার্ডত লিখিব যোৱা থিওৰিটিক্যালি যদি লিখিব যোৱা সেন্টেন্সত তুমি কিমান কথা লিখিবা
ইমান একো কথা লিখিব নোৱাৰিবা যিমানখিনি এই টেবুলখনে তোমাক ৰিপ্ৰেজেন্ট কৰাব যদি তুমি টেবুলখন লিখা আৰু মাত্ৰ 3টা বা 4টা লাইন লিখা এনাফ তুমি 3 মাৰ্কস গোটেই পালা তো এই টেবুলখন হৈছে কেনেকে টেবুলখন হৈছে কেনেকে স্কেন্ডিয়াম আছে টাইটানিয়াম আছে ভেনাডিয়াম ক্ৰোমিয়াম ম্যাঙ্গানিজ আয়রন কোবাল্ট নিকেল কপাৰ জিংক মানে ঠিক আছে না 5 6 7 8 9 10 ওকে তো আমি ফার্স্ট ট্রানজিশন সিরিজ 12 ললো জানিবা তো সদায় মনত ৰাখিবা এই অক্সিডেশন স্টেট বোৰ কেনেকে হয় স্কেন্ডিয়ামৰ কিমান থাকে কোৱা 4s2 থাকে আৰু ইয়াতে লিখো বাৰু 4s2 থাকে 3d1 থাকে হয়নে আমি যদি ভ্যালেন্স ইলেক্ট্ৰনটো চাও তেতিয়া হলে হি সদায় মনত ৰাখিবা ইটো নেগেটিভ টু ডেফিনেটলি নেদেখায় বিকজ অল দা এলিমেন্টস আৰ মেটেলস আৰু মেটেলে কেতিয়াও একসেপ্ট নকৰে ইলেক্ট্ৰন সদায় ডোনেট কৰে তুমি মনত ৰাখিব লাগিব এক্সেপশনাল কেস কেইটা বাকি কেইটাটো তুমি নিজে এনেও পাৰিবা ঠিক আছে তো স্কেন্ডিয়ামে কি কৰে একদম লোয়েস্ট দিব পাৰিলে হি +2 দিয়ে এ +1 ও দিব পাৰে কিন্তু ঘটনাটো কি জানানে +1 নিদিয়ে নেকি মেম হেনেকেও দিব পাৰা তোমালোকে সো কি +1 এটা দিব পাৰে কাৰোবাক দুটা দিব পাৰে আৰু ম্যাক্সিমাম কেইটাৰ পাৰে তিনিটা দিব পাৰে এটা তুমি মনত ৰাখিব লাগিব কি যে বুকত কিয় +3 2 আছে বাকি 1 আৰু 2 তো নাই কাৰণ এই গোটেইটা এলিমেন্টৰে ন কপাৰৰ বাহিৰে 1 2 কোনেও ষ্টেবল একো মানে কম্পাউন্ড ফৰ্ম নকৰে স্কেন্ডিয়ামেও এটা ইলেক্ট্ৰন দিব পাৰে কিন্তু এটা ইলেক্ট্ৰন লবওতো লাগিব কোনোবাই লোৱা মানে কি মানে তাক এটা ইলেক্ট্ৰন লৈ পেলাই তাৰ লগত কোনোবাই বন্ডিং কৰা কিন্তু তুমি যদি স্কেন্ডিয়াম তুমি যিমান বিচাৰা এটা ইলেক্ট্ৰন দি পেলাই বা 1 বন্ড ফৰ্ম কৰি পেলাই হি কেতিয়াও এটা কম্পাউন্ড ফৰ্ম আজিলৈকে কৰা নাই আৰু সেই কাৰণে আমি অক্সিডেশন ষ্টেটত যদি আমি স্কেন্ডিয়ামো লিখো +1 ও নিলিখো +2 ও নিলিখো বিকজ এই দুটা কনফিগাৰেশনত হি ষ্টেবল কনফিগাৰেশন বা ষ্টেবল কম্পাউন্ড এটা ফৰ্ম নকৰে তাক যদি ওয়াইডলি তুমি চোৱা স্কেন্ডিয়ামৰ যিমান কম্পাউন্ড আছে তেতিয়ালে তুমি সদায় দেখিবা +3 হে দেখিবা এইখিনি কথা তুমি মনত ৰাখিব লাগিব ঠিক আছে হল আমি মনত ৰাখিলো বিকজ ইট এক্সেপশনাল ক্যাৰেক্টাৰ বাকি যদি আমি চাও বাকি গোটেই কেটাৰ কাৰণে টাইটানিয়ামৰ যদি চোৱা তেতিয়ালে d4 লৈকে হ'ব তো ম্যাক্সিমাম 4 লৈকে যাব তো ই ম্যাক্সিমাম 4 হলে 3 ও দিব পাৰে আৰু হি 2 ও দিব পাৰে আৰু সদায় গোটেই কেটাৰ যদি চোৱা কমন অক্সিডেশন ষ্টেটটো হৈছে +2 অলৱেজ মনত ৰাখিবা ট্ৰানজিশন এলিমেন্ট বিলাকৰ বা ট্ৰানজিশন মেটেল বিলাকৰ কমন অক্সিডেশন ষ্টেটটো হৈছে +2 কেতিয়াবা এটো এমসিকিউ টু দিব পাৰে নতুবা 1 মাৰ্কছৰ কোৱেশ্চনো দিব পাৰে হোৱাট ইজ দা কমন অক্সিডেশন ষ্টেট অফ ট্ৰানজিশন মেটেলস তেতিয়ালে আনসাৰ কি হ'ব +2 হল তো এইটো +2 গোটেইকেটাত থাকিব ইয়াৰ বাহিৰে গোটেইকেটাতে থাকিব বিকজ এই প্ৰথমটো এই এছৰ পৰা যাব ন গোটেইকেটাতে আমাৰ আছে এই গোটেই বিলাকতে +2 থাকিব হল তো এতিয়া +2 লিখিলো গোটেই বিলাকতে ভেনাডিয়ামৰ যদি হয় তেতিয়ালে কিমান হ'ব 5 লৈকে যাব +3 +4 +5 এনেকে গৈ ম্যাঙ্গানিজৰ কিমান হ'ব কোৱাচোন তাৰ ম্যাঙ্গানিজৰ কিমান থাকে d5 থাকে ন ইফালে এছৰ দুটা আছে মানে হি কিমানটা পাৰিব ম্যাক্সিমাম দিব 7টা হয় না তো এখানে +3 +4 +5 +6 +7 এতিয়া যিমানে ম্যাঙ্গানিজৰ পাছত হ'ব তো পেয়াৰিং ষ্টাৰ্ট হৈ যায় ন তো মানে আলটিমেটলি আৰু কমি যাব ঠিক আছে আইৰনত তোমাৰ কিমান হ'ব আইৰনত তো 4টা আয়ন পেয়াৰ ইলেক্ট্ৰন থাকে মানে হি লাষ্টত গৈ পেলাই আকৌ হি এটোৰ পৰা ব্যাক হৈ আহিব মানে কমি যাব আৰু লাষ্টত তোমাৰ মনত ৰাখিবলগীয়া কন্ডিশনটো হৈছে কপাৰত +1 এটাও আছে বিকজ কপাৰে দুটা অক্সিডেশন ষ্টেটত হি মেইনলি থাকে +1 আৰু +2 বাকি জিংকৰটো অকল +2 ঠিক আছে তো এইখন যদি তুমি লিখিব পাৰা তেতিয়ালে তোমাক মানে টিচাৰে মানে ইমপ্ৰেস হৈ যাব মানে ওয়াও মানে ইমান ডাটা দিছে তো মার্কস কিয় নিদিম এইখিনি লিখি আকৌ থৈ নাইবা অনলি তাৰ লগতে দুটা তিনিটা সেন্টেন্সও লিখিবা ঠিক আছে তো তুমি লিখিব পাৰা we know that common oxidation state of transition elements are +2 and depending on the unpaired electron we can assign the oxidation state যি মন তেনেকে লিখিব পাৰা তোমাৰ ল্যাঙ্গুৱেজ ম্যাটাৰ নকৰে তোমাৰ গ্ৰামাটিক্যাল এৰৰ্স ম্যাটাৰ নকৰে কেমিস্ট্রি আৰু বুজা হ'ব লাগিব দিয়াচোন সেন্টেন্সটো এট লিস্ট বুজি পাব লাগিব ঠিক আছে সো এইটো হল আমাৰ অক্সিডেশন ষ্টেটৰ আমাৰ এখন টেবল তো যিকেটা এক্সেপশনাল কেস যেনেকে ধৰা তোমাৰ ইয়াতে আইৰনত চোৱা +5 দিয়া নাই তো আইৰনে +5 অক্সিডেশন ষ্টেটত কোনো কম্পাউন্ড ফৰ্ম নকৰে সেই কাৰণে +5 টো দিয়া নাই যেতিয়া তুমি ভালকে পঢ়ি যাবা ন
তেতিয়ালে তুমি ভিজুৱেলাইজ কৰিব পাৰিবা এক্সাম হলত এনেকুৱা টাইপৰ হ'ব লাগিব যে মই চকুটো মুদি দিছো মই পুৰা টেবুলখন দেখা পাই গৈছো প্ৰেক্টিস তেনেকুৱা লেভেলৰ হ'ব লাগিব আদাৰৱাইজ কেমিষ্ট্ৰিয়ে ন বহুত বেয়াকে ঠগাই দিব কেমিষ্ট্ৰিয়ে সেই সকল ষ্টুডেণ্টক বহুত হেল্প কৰে যিয়ে ভালকে পঢ়ে কেতিয়াও এনেকুৱা তোমাৰ একদম মানে সাংঘাতিক তুমি নাভাবা এখন পেপাৰ আহি না যায় এক্সামত হেতু একদম ফাইনাল ঠিক আছে তোমাৰ সিলেবাসৰ ভিতৰৰে বস্তু দিব আজিলৈকে ৰেকৰ্ড এনেকুৱা নাই যে এটা দুটা কোৱেশ্চনটো ট্ৰিকি দিবই বাৰু হেতু টাফ লেভেলটো ৰাখিবই লাগে এখন পেপাৰৰ কিন্তু গোটেই পেপাৰখন বলে সাংঘাতিক কিবা বেলেগ আহি গৈছে এইবাৰ যেনেকৈ সিবিএসইত আমাৰ ফিজিক্সৰ পেপাৰখন পুৰা জেডব্লিউ মেইনছ আৰু এডভান্সৰ কোৱেশ্চন দি দিছে আজিলৈকে কেমিষ্ট্ৰি তেনেকুৱা হোৱা নাই আৰু এনেকৈ আশা নকৰিবা যে মস্ত ইজি আহিব ইজি ডেফিনেটলি নাই তথাপিও মাৰ্কস কিয় নাপায় ষ্টুডেণ্টে কাৰণ প্ৰেক্টিসটো হেইটো লেভেলত নকৰে য'ত ভিজুৱেলাইজ হৈ যায় অৰ্গেনিক কেমিষ্ট্ৰি ইমান গাল ৰিয়েকচন এবাৰ দুবাৰ পঢ়ি গলে পসিবল নেকি আমি পাহৰি যাও ইমান বছৰ পঢ়াই আজি যদি তুমি কোৱা মেম এইটো ৰিয়েকচন ককচোন ম্যাক্সিমাম ৰিয়েকচন কৈ দিম কিন্তু তাৰে মাজতো কোনোবাটো ৰিয়েকচন আছে আমিও চিন্তা কৰিব লগা হৈছে যে ৰিয়েকচনটো কি আছিল কোনটো চেপ্টাৰৰ আছিল মনত কৰিব নোৱাৰো ঠিক আছে তোমালোকেতো পঢ়ি গৈছা আমিতো পঢ়াই আছো পঢ়ি যোৱা আৰু পঢ়াই যোৱাৰ মাজত ডিফাৰেন্সটো কি জানানে তোমালোকতকৈ বেছি আমি বেছি পঢ়িব লাগে ঠিক আছে তো আমি যদি মই যদি 12 বছৰ পঢ়াই অৰ্গেনিকৰ মই স্পেশালাইজড হৈ পেলাই মই যদি এতিয়াও অৰ্গেনিকৰ হঠাতে এটা ৰিয়েকচন যদি কোৱা মই হয়তো ৰিকল কৰিব নোৱাৰিব পাৰো হেতু মই একসেপ্ট কৰো যে নোৱাৰিব পাৰো বিকজ এইটোৱে কথা কেমিষ্ট্ৰি তেনেকুৱাই এনেকুৱা ব্ৰেইনত বলে এদিন পঢ়ি গলো তো পুৰা একদম এক্সাম হলত পাৰি যাম তুমি বুজি সব পাবা কিন্তু এক্সামত লিখাটো বহুত এটা ডিফাৰেন্ট কথা ঠিক আছে সো এই কাৰণে কেমিষ্ট্ৰি যিমান বস্তু আমি পঢ়ি গৈছো ন বস্তুবোৰ পাহৰিব নিদিবা মাজে মাজে চাই থাকিবা ৰেডি কৰি ৰাখিবা পুৰা লিখি প্ৰেক্টিস কৰিবা ৰিভিজন বাৰে বাৰে কৰিবা যে এইখিনি বস্তু পঢ়িছো ন বুজি পাইছো মেমে বুজাইছে সো এইখিনি যাতে মই পাহৰি না যাও সেই বস্তুটো বহুত ইম্পৰ্টেন্ট ঠিক আছে সো এইখিনি বস্তু এনেকে লিখিলা লিখাৰ পাছত যত যত গ্যাপ আছে যেনেকে আইৰনে +5 নিদিয়ে এইটো এটা তুমি যদি টেবুলখন লিখা হেতু লিখিলে কাটি নিদিয়ে এইটো কাটি দিব নোৱাৰে যদি তুমি +5 লিখা আইৰণতো তেতিয়ালেতো কাটি দিব নোৱাৰে কিন্তু একচুয়ালি নকৰে বিকজ হেতু ষ্টেটত হিয়াৰ কম্পাউণ্ড নাই একো হেকানেটো মেনশন নকৰে কিন্তু কাটি দিবও নোৱাৰে তো তোমাৰ পঢ়িলে প্ৰেক্টিস কৰিলে মেজৰিটি তোমাৰ মনত থাকিয়ে যাব কিন্তু যদি তুমি স্কেন্ডিয়ামত +2 দিছা তেতিয়ালে কিন্তু ফুল হ'ব কাৰণ কিয় জানানে এটা পপুলাৰ এটা কোৱেশ্চন আছে এইটো ৰিলেটেড কোনটো এলিমেন্টে সবতকে লোৱেষ্ট অক্সিডেশন নাম্বাৰ শো কৰে ঠিক আছে তেতিয়ালে আনসাৰটো হ'ব আমাৰ স্কেন্ডিয়াম জিংক কিয় নল কাৰণ ট্ৰানজিশন এলিমেন্টে নহয় হি ঠিক আছে জিংকিও +2 দিছে মাত্ৰ এটাই দিছে কিন্তু স্কেন্ডিয়ামে +3 দিছে তো এইটো মান যদি উৰে হুইচ ট্ৰানজিশন এলিমেন্ট শো মিনিমাম অক্সিডেশন ষ্টেট দেন আনসাৰ উইল বি স্কেন্ডিয়াম আৰু এটা কোৱেশ্চন উৰে which transition element show maximum number of oxidation state তেতিয়ালে আমাৰ আনসাৰটো হ'ব manganese সো বুজি পাইছা এইটো বুজি পাইছানে পাইছো মেম সো এইটো ইনটেক্সত দেখিবা এই কোৱেশ্চনটো নেক্সট পেজতে চোৱা ইনটেক্স কোৱেশ্চনটো চোৱা which of the 3D series of transition metals exhibit the largest number of oxidation state and why উদিলে তো কমে যে D5 আছে আনপেয়াৰ্ড ইলেক্ট্ৰন ম্যাক্সিমাম তাতেই আছে বাকি কত নাই হয় না সো যদি why বুলি হুদে মার্ক যদি 2 দিছে এটা লাইন দেখিলে তো ডেফিনেটলি নহব মার্ক চাই পেলাই আমি আনসাৰ লিখিম তেতিয়া তুমি ধুনিয়াকে ম্যাঙ্গানিজৰ ইলেক্ট্ৰনিক কনফিগাৰেশন টু লিখি দিবা ব্লক ডায়াগ্ৰাম টু লিখি পেলাই দেখিবা since manganese has 3d5 that means they have 5 unpaired electrons that means they can combine with the maximum 5 orbital or heneke because likha likhiba aro ঠিক আছে তো আলটিমেটলি মানে কোৱেশ্চন টু যেনেকে উদিছে আনসাৰ বিলাক আমি মার্ক হিচাপে দিব লাগে মানে যিমান মার্ক আছে সেই হিচাপে আমি দিম হল এয়ালৈকে ক্লিয়াৰ আছে তোমালোকৰ নোটছটো চাইছানে নাই বাৰু এই সলিউশনৰ চাইছো কেনেকুৱা লাগিছে ভাল লাগিছে আৰু তাতে এক্সাৰসাইজৰ কোৱেশ্চন এটা দুটা পাবা কিন্তু সকলোবোৰ এক্সাৰসাইজৰ কোৱেশ্চন তাতে ইনভলভ নাই কাৰণ মই কৈছো এক্সাৰসাইজৰ কোৱেশ্চনটো কিমান কোৱেশ্চন আছে লিখাৰ কি প্ৰয়োজন আছে এইবিলাক ঠিক আছে বিকজ আমি এখন ৰেফাৰেন্স বুক লমেই আছে ম্যাক্সিমাম তোমালোকৰ লোৱা বুলি কৈছিলা
সো ডাইৰেক্টলি তাৰ পৰা চাবা সেইকাৰণে ৰেফাৰেন্স বুকখন ষ্টেণ্ডাৰ্ড হ'ব লাগে কাৰণ এক্সাৰসাইজৰ কোৱেশ্চন বিলাক ইমান ইম্পৰ্টেন্ট নহয় যিমানখিনি ইম্পৰ্টেন্ট আমাৰ এক্সাম্পল আৰু ইনটেক্স কিন্তু যেহেতু আমি বোৰ্ড এক্সাম দিম আমি কিয় ইগনোৰ কৰিম ঠিক আছে এনেকুৱাও নহয় যে এদিনো নাহে এক্সাৰসাইজৰ পৰা কোৱেশ্চন কেতিয়াও নাহে হেনেকুৱাও নহয় বাৰু আহে কিন্তু বহুত বেছি ইম্পৰ্টেন্ট আমাৰ এইবিলাক ইনটেক্স আৰু এক্সাম্পলছ তো সেইকাৰণে তোমালোকে ডাইৰেক্টলি বুকৰ পৰা চাবা সেইখিনি পৰ্চন সো ঠিক আছে বাৰু নেক্সট আকৌ আমাৰ আছে M2 প্লাস এইটো এটা টোটালি বেলেগ এটা কনসেপ্ট যেটো আমি নেক্সট আছে আমাৰ তো নেক্সটটো আমি নেক্সটতে পঢ়ো বাৰু কাৰণ আমাৰ বেলেগ এটা কনসেপ্ট আহি যাব ৰবা দেই সো ইয়াতে আৰু এটা কোৱেশ্চন আছে চোৱাচোন ইনটেক্সৰ তিনিটামান পেজ পিছত আছে why is the highest oxidation state of a metal exhibited in its oxide or fluoride only মানে যদি এটা মেটেলে অক্সাইড ফৰ্মত থাকে নতুবা ফ্লুৰাইড মানে ধৰা মেটেল এটা আছে ই অক্সাইড ফৰ্মত আছে এটো M2O3 হ'ব পাৰে GT হ'ব পাৰে এটো ডিপেন্ডিং আপন দা মেটেল হ'ব তথাপি অক্সাইড ফৰ্মত আছে নতুবা ফ্লোৰিনৰ লগত কিবা ফ্লোৰাইড ফৰ্মত আছে তেতিয়ালে তোমাক যদি কোৱেশ্চনটো উঠেছে কিয় হি ম্যাক্সিমাম অক্সিডেশন ষ্টেট শো কৰে কিয় জানানে এই যে আমাৰ 10তে পাইছিলো অক্সিজেন আৰু ফ্লোৰিনটো হৈছে ইলেক্ট্ৰোনেগেটিভ এলিমেন্ট হয়নে সো এডিশন অফ অক্সিজেন এন্ড ফ্লোৰিন মানে আমাৰ এই যে আমাৰ আছিল হি বহুত হাইলি অক্সিডাইজিং এজেন্ট আমি এজেন্ট বিলাক পাইছিলো মনত আছে না অলপ সো অক্সিজেন আৰু ফ্লোৰিনে কি কৰে ম্যাক্সিমাম হি অক্সিডাইজিং এজেন্ট হয় স্ট্ৰং অক্সিডাইজিং এজেন্ট হয় সেই কাৰণে হি যেটো তাৰ লগত মেটেল থাকে তাক অক্সিডাইজ কৰি দিয়ে আৰু সেই কাৰণে সেই মেটেলটোৱে হাইয়েষ্ট অক্সিডেশন ষ্টেট ম্যাক্সিমাম যিমান পাৰে হিমান অক্সিডেশন ষ্টেটটো শো কৰিব পাৰে মই লিখাই আছো ধুনিয়াকৈ কিন্তু এইটো মানে অক্সিডেশন ষ্টেটৰ লগত জড়িত আমাৰ কোৱেশ্চন সেই কাৰণে মই একেলগে কৈ দিলো সো অক্সিজেন আৰু ফ্লোৰিনটো হৈছে হাইলি ইলেক্ট্ৰোনেগেটিভ আৰু হিয়তৰ অক্সিডাইজিং পাৱাৰটো বহুত বেছি হাই কাৰণ আমি ক্লাস 10তে পাইছিলো এডিশন অফ অক্সিজেন ইজ কি আছিল অক্সিডেশন মানে নাই এডিশন অফ অক্সিজেন অক্সিডেশন হয় না ওকে ঠিক আছে বাৰু নেক্সট টপিকটোৰ কাৰণে আমাক অকমান টাইম লাগিব বিকজ আমাক সেইটো এটা টোটালি এটা বেলেগ টপিক আৰু যেটো টপিকৰ কাৰণে মই প্ৰথমতে কৈছিলো যে এই চেপ্টাৰটো কোঅৰ্ডিনেশন কম্পাউণ্ডৰ লগত খুব বেছি ইন্টাৰ ৰিলেটেড তো সেই টপিকটো নেক্সট টপিকটো পঢ়াৰ কাৰণে কোঅৰ্ডিনেশনৰ এটা টপিক আমি এতিয়াতেই পঢ়িব লাগিব ঠিক আছে তো সেইখিনি বস্তুৰ কাৰণে নেক্সট ক্লাছত বাৰু এইখিনি বুজাই দিম আৰু এইটো চেপ্টাৰ মোস্ট প্ৰবাবলি তোমালোকৰ আৰু দুটা ক্লাছত শেষে হৈ যাব ঠিক আছে দুটা ক্লাছত আমাৰ ফিনিশ হৈ যাব কাৰণ কনসেপ্টখিনি আমাৰ শিকাৰ পাছত আমাৰ বাকি ম্যাক্সিমাম থিওৰিটিক্যাল বস্তু আছে তেনে ঠিক আছে বাৰু আজিলৈকে বাই বাই কিবা ডাউট আছে যদি সুধিব পাৰা কোৱা কি কৈছিলা ময়ূৰে কিবা কৈছা নেকি কিবা কৈছিলা মই শুনা নাই দেই ওকে যদি একো ডাউট নাই তোমালোকৰ তেতিয়াহলে ঠিক আছে বাৰু আজিৰ ক্লাছটো ইয়াতে সামৰো নেক্সট ক্লাছ এটা নতুন টপিক হেৰু টপিকত অকমান টাইম লাগিব 15-20 মিনিট এটলিষ্ট লাগিব আমাক ওকে দেন তোমালোকৰ ফালৰ পৰা কাটি দিব পাৰা বাই বাই Good night, ma'am. Okay. Good night. Bye.